কবিতার শিরোনামাত অহংকারী কবিতা। কবি জীবনজ্যোতি শর্মা, আবৃত্তি জিতাপজ্যোতি শর্মা। কবিতাবোৰ সঁচাকৈ খুব অহংকারী। কবিক আঙুলিৰ ঠাচত ঘূৰাই ফুৰে কবিতাই। কবিবোৰ কবিতাৰ ওচৰত নিচেই দুৰ্বল। ধুমুহাত উৰি যায় কবিৰ চেলেং, আৰু কবিতাবোৰ ধুমুহাতে থিয় হৈ ৰৈ যায় অহংকাৰী কবিতাবোৰ। কবিতা অহংকাৰী নহয় কোনে কয় এইদৰে, কবিতাবোৰ খুব অহংকাৰী। কবিতাবোৰ কেতিয়াবা গোলাপৰ বাহি, আৰু কেতিয়াবা কবিতা হৈ পৰে একেজোপা গোলাপৰ গাইড। কবিতাবোৰ স্বাৰ্থপৰ, নিজৰ স্বাৰ্থত দৌৰাই ফুৰে কবিবোৰক। কবিবোৰ সদায় কবিতাৰ গোলাপ, আগৰ দিনতো আৰু এতিয়াও কবিতাৰ দম্ভ আছে। কবিতাবোৰ খুব অহংকাৰী।